নমস্কাৰ, গুড আফটাৰনুন। আমি ডিব্ৰুগড়ৰ পৰা লাইভ আহিছোঁ। আমাৰ ডিব্ৰুগড় দোকানখন হৈছে মিলন নগৰ অসমী সংঘৰ অপজিটত আছে। এইযোৰা এৰি আৰু পদ্মিনী হয়, খুব সুন্দৰকৈ কাম কৰা আছে। এইযোৰা দাম হ'ব 7,800 হ'ব, 7,800 টকা হ'ব। খুব ধুনীয়াকৈ কাম কৰা আছে আৰু ৰেডিটোও হৈ আছে কাপোৰযোৰ। থেংক ইউ বা, চাই থাকক। আৰু এযোৰা নুনি কটন কাপোৰ দেখাইছোঁ, ব্লেকত আৰু হোৱাইট কিনাই দি কাম কৰিছে। সেইযোৰাও খুব সুন্দৰ হয়, সেইযোৰা কাপোৰ ল'ব পাৰিব 2150 টকাত আপোনালোকে ল'ব পাৰিব। গুড আফটাৰনুন কাংকান ফেমিলি, থেংক ইউ বা। আৰু এযোৰা দেখাইছোঁ, এযোৰাও চেমি ঘিচা হয়, খুব সুন্দৰ এযোৰা। এইযোৰা দাম হ'ব 1550 টকা হ'ব, 1550 টকা হ'ব এযোৰা। খুব সুন্দৰকৈ কাম কৰা আছে। আমাৰ লাইভটো যদি চাই ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব। আমাৰ কাপোৰ যদি কিবা ভাল লাগিছে আমাৰ লগত যোগাযোগ কৰিব নাপাহৰিব। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9365176434, এইটো আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে। আৰু এযোৰা দেখাইছোঁ, এযোৰা কটন কেঁচা পাট হয়, লাইট বেবী পিংক, খুব ধুনীয়া কাম কৰা আছে। এযোৰা হ'ব 3,300 টকাত আপোনালোকে ল'ব পাৰিব, 3,300 টকাত ল'ব পাৰিব। আৰু এযোৰো ব্লেক কালাৰ নুনি কটন দেখাইছোঁ, এযোৰাও খুব সুন্দৰ হয়, এযোৰাও আপোনালোকে ল'ব পাৰিব 2,350 টকাত আপোনালোকে ল'ব পাৰিব। খুব সুন্দৰ ৰেডিটোৱে কৰি থোৱা আছে কাপোৰযোৰা, 2,350 টকাত ল'ব পাৰিব। এইটো ব্লাউজ পিচ হ'ব, খুব সুন্দৰ ব্লাউজ পিচটো, সুন্দৰকৈ কাম কৰা আছে। আৰু এযোৰা ডাইটছ দেখাইছোঁ, শ্ৰীৰাম ডিজাইনৰ বটল গ্ৰীণত, খুব ধুনীয়া এযোৰা কাপোৰ। এযোৰা কাপোৰ 7,300 টকাত ল'ব পাৰিব, 7,300 টকাত আপোনালোকে ল'ব পাৰিব। খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে কাপোৰযোৰ। আমাৰ লাইভটো যদি চাই ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব। 7,300 টকাত ল'ব পাৰিব। আৰু এযোৰা আমি কটন কেঁচা পাতে দেখাইছোঁ, খুব সুন্দৰ হয় এযোৰা কাপোৰ। এযোৰা কাপোৰ ল'ব পাৰিব 3,500 টকাত ল'ব পাৰিব, 3,500 আপোনালোকে ল'ব পাৰিব। খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে কাপোৰযোৰা, 3,500 টকাত ল'ব পাৰিব। আৰু এযোৰা কটন কেঁচা পাত দেখাইছোঁ, এযোৰা খুব সুন্দৰ হয়, টাম গুণা আৰু সূতাই দি ধুনীয়াকৈ কাম কৰিছে। এযোৰা কাপোৰ ল'ব পাৰিব 3,300 টকাত আপোনালোকে ল'ব পাৰিব। ৰেডিটোৱে হৈ নাথাকিব কাপোৰযোৰা, 3,300 টকাত ল'ব পাৰিব, ৰেডিটোৱে হৈ নাথাকিব। খুব ধুনীয়াকৈ কাম কৰা আছে। আৰু এখন আমি ৰিহা দেখাইছোঁ, পিয়ৰ নুনি ৰিহা দেখাইছোঁ, খুব সুন্দৰ এখন। এইখনৰ দাম হ'ব 1,800 টকা হ'ব। আৰু আমি কটন গামোচা দেখাইছোঁ, খুব ধুনীয়া সুন্দৰ হয় গা মুচিবলৈ কাৰণে গামোচা। ইয়াৰে কালাৰ কেইবাটাও আছে, আপোনালোকে পচন্দ কৰি ল'ব পাৰিব। ইয়াৰ দাম হ'ব 300 টকা হ'ব, এখনৰ দাম হ'ব 300 টকা। খুব সুন্দৰ সুন্দৰকৈ কালাৰ আছে, আপোনালোকে ল'ব পাৰিব। আৰু গামোচিও খুব ভাল পাব, কটন হয়, পিয়ৰ কটন। আৰু এযোৰ চেমি ঘিচা দেখাইছোঁ, এযোৰ খুব সুন্দৰ হয়, এযোৰ ল'ব পাৰিব 1,650 টকাত আপোনালোকে ল'ব পাৰিব। খুব সুন্দৰকৈ কাম কৰা আছে এযোৰা, গুণা আৰু সূতাই দি কাম কৰা আছে। 1,650 টকাত আপোনালোকে ল'ব পাৰিব, খুব সুন্দৰকৈ কাম কৰা আছে, ৰেডিটোৱে হৈ নাথাকিব কাপোৰযোৰা। ব্লাউজ পিচটো ধুনীয়াকৈ বুটা আছে। আৰু এযোৰা আমি কটন কেঁচা পাতে দেখাইছোঁ, খুব সুন্দৰ এইযোৰ কালাৰ, এইটো কালাৰ ল'ব পাৰিব 3,500 টকাত আপোনালোকে ল'ব পাৰিব। খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে কাপোৰযোৰা, 3,500 টকাত ল'ব পাৰিব আজি। থেংক ইউ বা, চাই থাকক আজি। এইখনো পিয়ৰ টচৰ ছিংগুল চাদৰ হ'ব, এইখনো খুব সুন্দৰ হয়। এইখনৰ দাম হ'ব 2,500 টকা হ'ব, 2,500 টকা হ'ব। আৰু এযোৰা নুনি কটন দেখাইছোঁ, খুব সুন্দৰ হয় কালাৰটো, এইযোৰা ল'ব পাৰিব 2,350 টকাত আপোনালোকে ল'ব পাৰিব। ধুনীয়াকৈ চিলাই কৰি থোৱা আছে, 2,350 টকাত আপোনালোকে ল'ব পাৰিব। খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে কাপোৰযোৰা। আৰু এযোৰা ডাইটছ দেখাইছোঁ, খুব ধুনীয়া এযোৰা কাপোৰ, এযোৰা কাপোৰ ল'ব পাৰিব 6,500 ল'ব পাৰিব, 6,500 টকাত আপোনালোকে ল'ব পাৰিব। খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে কাপোৰযোৰা, চিলাই কৰি থোৱা আছে, 6,500 টকাত আপোনালোকে ল'ব পাৰিব। আৰু এযোৰ কটন নুনি দেখাইছোঁ,
কটন দুনিজু মাজত বুটা নাই ধুনিয়াকে অকল এনেকে বক্স ডিজাইনতে বনোয়া হৈছে এজুয়া লব পারিব 2350 লব পারিব 2350 টাকাত আপোনালকে লব পারিব খুব সুন্দরকে কাম করা আছে আর এজুয়া কটন টস আমি দেখাইছো এজুয়া খুব সুন্দরকে কাম করা আছে মাল্টি কালার এজুয়া লব পারিব এজুয়া লব পারিব 4100 টাকাত আপোনালকে লব পারিব 4100 লব পারিব খুব সুন্দরকে রেডি কই থয় আছে কাপড় জুড়া আৰু এখন আমি কটন পিয়ৰ কটন ৰিহা দেখাইছোঁ এখনো ল'ব পাৰিব 1000 টকাত আপোনালোকে ল'ব পাৰিব 1000 ল'ব পাৰিব ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে আমাৰ কাপোৰ যদি কিবা ভাল লাগিছে আমালৈ ভিডিঅ' কল কৰি চাব পাৰে ভিডিঅ' কল নাম্বাৰ হৈছে 6003907209 এইটো আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হয় আৰু এযোৰ দেখাইছোঁ এযোৰাও ৰাণী পিংকে হয় কটন কেঁচা পাট হয় খুব ধুনীয়াকৈ কাম কৰা আছে হেভিকৈ এযোৰা ল'ব পাৰিব 4000 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে আৰু এযোৰা ডাইটত দেখাইছোঁ এযোৰা খুব ধুনীয়া কালাৰ এযোৰা ল'ব পাৰিব 7500 টকাত আপোনালোকে ল'ব পাৰিব 7500ত ল'ব পাৰিব খুব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে কাপোৰযোৰা 7500ত ল'ব পাৰিব আৰু এযোৰা পিয়'ৰ ঘিচা ৰেড কালাৰ দেখাইছোঁ এযোৰা খুব সুন্দৰ হয় এযোৰা ল'ব পাৰিব 3600 টকাত আপোনালোকে ল'ব পাৰিব 3600 টকাত এযোৰা কাপোৰ ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে আৰু ঘিচা কাপোৰযোৰ পিন্ধিবলৈ খুব ধুনীয়া হয় পাতল হয় আৰু পিন্ধিও ভাল লাগে আৰু এযোৰা ডাইটছ দেখাইছোঁ এযোৰা খুব ধুনীয়া কালাৰ এযোৰা ল'ব পাৰিব 7300 টকাত ল'ব পাৰিব 7300ত ল'ব পাৰিব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে কাপোৰযোৰা 7300 টকাত ল'ব পাৰিব আৰু এযোৰা কটন চিল্ক দেখাইছোঁ এযোৰা খুব সুন্দৰ হয় এযোৰা ল'ব পাৰিব 1750 টকাত আপোনালোকে ল'ব পাৰিব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে কাপোৰযোৰা 1750 টকাত ল'ব পাৰিব হোৱাইটত ধুনীয়াকৈ কাম কৰা আছে ৰেডত আৰু এখন ছিংগুল টছৰ পিয়'ৰ টছৰ চাদৰ দেখাইছোঁ এখন ল'ব পাৰিব 3200 টকাত আপোনালোকে ল'ব পাৰিব ৰেডি কৰি থোৱা নাই আৰু এখন পিয়'ৰ টছৰ মেখেলা দেখাইছোঁ খুব সুন্দৰ এখন এখন মেখেলা দাম হ'ব 2900 টকা হ'ব ৰেডি কৰি দিয়া নহ'ব আৰু এযোৰ ব্লেক কালাৰ কটন ষ্টিল দেখাইছোঁ এযোৰা খুব ধুনীয়াকৈ কাম কৰিছে এযোৰা কাপোৰ ল'ব পাৰিব 1750 টকাত ল'ব পাৰিব আমাৰ দোকানখন হৈছে ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত আমাৰ দোকানখন আছে এযোৰাও নুনি কটনে হয় খুব ধুনীয়া হয় কালাৰটো আৰু এযোৰা ল'ব পাৰিব 2350 টকাত আপোনালোকে ল'ব পাৰিব 2350ত এযোৰা কাপোৰ ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে কাপোৰযোৰা 2350ত ল'ব পাৰিব আমাৰ দোকানখন হৈছে অসমী সংঘৰ অপজিটত আছে মিলন নগৰ অসমী সংঘৰ অপজিটত আমাৰ দোকানখন আছে এইখনো পিয়'ৰ টছৰ মেখেলা হয় খুব সুন্দৰ হয় এখন আৰু লগতে এটা ব্লাউজ পিচো পাব এইখনৰ দাম হ'ব 3500 টকাত ল'ব পাৰিব মেখেলাখনৰ লগতে ব্লাউজ পিচ এটাও পাব 3500 টকাত ল'ব পাৰিব আৰু এখন আৰু এযোৰা ডাইটছৰ দেখাইছোঁ খুব ধুনীয়া হয় কালাৰটো এযোৰা ল'ব পাৰিব 6500 টকাত আপোনালোকে ল'ব পাৰিব আমাৰ লাইভটো যদি চাই ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব 6500 টকাত এযোৰা কাপোৰ ল'ব পাৰিব আৰু এযোৰ কটন টচ দেখাইছোঁ খুব সুন্দৰ হয় কালাৰটো এযোৰা ল'ব পাৰিব 4100 টকাত আপোনালোকে ল'ব পাৰিব 4100 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে কাপোৰযোৰা বাৰু দোকানলৈ আহিব বা আৰু এখন ছিংগুল চাদৰ দেখাইছোঁ ননী গাড়ী দিয়া খুব সুন্দৰ হয় এখন চাদৰ এখন চাদৰৰ দাম হ'ব 1800 টকা হ'ব আৰু এযোৰ ননী কটন দেখাইছোঁ খুব ধুনীয়া কালাৰটো আৰু বুটাটো ধুনীয়াকৈ সৰু সৰুকৈ কৰিছে এযোৰা কাপোৰ ল'ব পাৰিব এযোৰা ল'ব পাৰিব 2350ত ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে আৰু এযোৰা ডাইটছ দেখাইছোঁ খুব সুন্দৰ হয় চিঅ'ডি অকল গুৱাহাটীতে হ'ব বা বেলেগত নহ'ব চিঅ'ডি এযোৰাও ডাইটছে হয় খুব ধুনীয়া কালাৰটো এযোৰা ল'ব পাৰিব 6500 টকাত আপোনালোকে ল'ব পাৰিব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে আৰু এযোৰা কটন কেঁচাপাত দেখাইছোঁ খুব সুন্দৰ হয় কালাৰটো এযোৰা কাপোৰ ল'ব পাৰিব 3500 টকাত আপোনালোকে ল'ব পাৰিব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে কাপোৰযোৰা ৰেডিটোৱে কৰি থোৱা আছে এযোৰা কাপোৰ 3500 টকাত আপোনালোকে ল'ব পাৰিব আৰু এখন পিয়'ৰ টছৰ ছিংগুল চাদৰ দেখাইছোঁ খুব সুন্দৰ হয় এখন চাদৰ এখন চাদৰৰ দাম হ'ব 3200 টকাত আপোনালোকে ল'ব পাৰিব আৰু এযোৰা টছৰ হোৱাইটত দেখাইছোঁ খুব ধুনীয়া অকল পিংকতে কাম কৰিছে এযোৰা ল'ব পাৰিব 7300 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে কাপোৰযোৰা
দুলিয়াজানে নহ'ব বা অকল আমাৰ গুৱাহাটীতে হ'ব চিয়লি আৰু আৰু এযোৰা দেখাইছোঁ এযোৰা খুব সুন্দৰ হয় এযোৰা কাপোৰ ননী কটন হয় এযোৰা ল'ব পাৰিব 2350 আপোনালোকে ল'ব পাৰিব 2350 টকাত ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে আৰু ব্লাউজতো ধুনীয়াকৈ বুটা আছে আৰু এযোৰা ব্লু কালাৰ ৰেড দি কাম কৰিছে এযোৰাও ডাইটছে হয় খুব সুন্দৰ হয় এযোৰা কাপোৰ ল'ব পাৰিব 7800 ল'ব পাৰিব 7800 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে ব্লাউজটো খুব সুন্দৰকৈ হেভিকৈ কাম কৰা আছে আৰু এযোৰা কটন টছে হয় এযোৰা খুব ধুনীয়া হয় এযোৰা ল'ব পাৰিব 3900 টকাত আপোনালোকে ল'ব পাৰিব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে 3900 টকাত ল'ব পাৰিব আৰু এযোৰা কটন কেঁচাপাত দেখাইছোঁ এযোৰা খুব সুন্দৰ হয় কালাৰটো আৰু ৰেড য়েল্ল' দি ননী কটন এযোৰা খুব ধুনীয়া হয় এযোৰা ননী কটন বোলে এযোৰা দাম ল'ব পাৰিব 2350 টকাত ল'ব পাৰিব আপোনালোকে এযোৰা কাপোৰ 2350 টকাত ল'ব পাৰিব নগা নহ'ব বা গুৱাহাটীতে হ'ব বহুত ধুনীয়া লাগিছে থেংক ইউ বা আৰু এযোৰা দেখাইছোঁ এযোৰাও হোৱাইটছে হয় হাঁহ ডিজাইনত কাম কৰা আছে এযোৰা কাপোৰ খুব সুন্দৰ হয় এযোৰা কাপোৰ ল'ব পাৰিব 7300 টকাত আপোনালোকে ল'ব পাৰিব 7300 ল'ব পাৰিব আৰু এযোৰা ননী কটনেই দেখাইছোঁ এযোৰাও খুব সুন্দৰ হয় এযোৰাও কালাৰটো খুব ধুনীয়া হয় এযোৰা ল'ব পাৰিব 2350 টকাত আপোনালোকে ল'ব পাৰিব আমাৰ লাইভটো যদি চাই ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব আমাৰ কাপোৰ যদি কিবা ভাল লাগিছে আমাৰ লগত যোগাযোগ কৰিব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9365176434 এইটো আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে আৰু এযোৰা ননী কটনে দেখাইছোঁ খুব ধুনীয়া কালাৰটো এযোৰা ল'ব পাৰিব 2150 টকাত আপোনালোকে ল'ব পাৰিব ৰেডি কৰি দিয়া নহ'ব আৰু এযোৰা ডাইটছ দেখাইছোঁ খুব ধুনীয়া এযোৰা কাপোৰ ল'ব পাৰিব 7300 টকাত আপোনালোকে ল'ব পাৰিব 7300 আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ বুনাই দি কাম কৰা আছে আৰু চিলাই কৰি থোৱা আছে ধুনীয়াকৈ 7300 টকাত ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে আৰু এযোৰা ননী কটন দেখাইছোঁ খুব ধুনীয়া কালাৰটো আৰু গুণা আৰু সূতাই দি কাম কৰিছে এযোৰা ল'ব পাৰিব 2350 টকাত আপোনালোকে ল'ব পাৰিব 2350 টকাত ল'ব পাৰিব কাপোৰ আহিব বা দোকানত কি কি কাপোৰ আছে চাব পাৰিব আৰু এযোৰ হোৱাইট টছৰ দেখাইছোঁ এযোৰা খুব সুন্দৰ হয় এযোৰা ল'ব পাৰিব 6500 টকাত আপোনালোকে ল'ব পাৰিব 6500 টকাত আপোনালোকে ল'ব পাৰিব কিন্তু দহিটো বাতি থোৱা আছে চিলাই কৰি থোৱা নাই গুড আফটাৰনুন বা আৰু এযোৰা ননী কটনেই দেখাইছোঁ খুব ধুনীয়া এযোৰা কাপোৰ ল'ব পাৰিব 2350 টকাত আপোনালোকে ল'ব পাৰিব ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে কাপোৰযোৰা 2350 আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে আৰু এখন পিয়'ৰ নুনি ছিংগুল চাদৰ দেখাইছোঁ খুব ধুনীয়া এখন চাদৰ ল'ব পাৰিব 1800 টকাত আপোনালোকে ল'ব পাৰিব ৰেডি কৰি দিয়া নহ'ব আৰু এযোৰা পিয়'ৰ নুনি কাপোৰ দেখাইছোঁ খুব সুন্দৰকৈ কাম কৰা আছে এযোৰা কাপোৰ ল'ব পাৰিব 4500 টকাত আপোনালোকে ল'ব পাৰিব প্ৰতিটো ধুনীয়াকৈ বৈ নিছে আৰু ধুনীয়াকৈ এক কালাৰতে কাম কৰিছে 4500 টকাত আপোনালোকে ল'ব পাৰিব আৰু এযোৰ হোৱাইট টছ দেখাইছোঁ এযোৰা খুব সুন্দৰ হয় মাল্টি কালাৰত কাম কৰা আছে এযোৰা ল'ব পাৰিব 7300 টকাত আপোনালোকে ল'ব পাৰিব 7300 ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে আৰু এযোৰা দেখাইছোঁ এযোৰা কটন কেঁচাপাতে হয় অকল গুণাই দি ধুনীয়াকৈ কাম কৰিছে এযোৰা ল'ব পাৰিব 3300 টকাত আপোনালোকে ল'ব পাৰিব ৰেডি কৰি দিয়া নহ'ব কাপোৰযোৰা 3300 টকাত ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে গুণাই আৰু এযোৰা ননী কটনে দেখাইছোঁ অৰেঞ্জ কালাৰ খুব ধুনীয়া গুণা সূতাই দি কাম কৰিছে এযোৰা ল'ব পাৰিব 2350 টকাত আপোনালোকে ল'ব পাৰিব 2350 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে এযোৰা কাপোৰ আৰু এযোৰ আমি পিয়'ৰ ননী গেৰ ডিজাইনৰ দেখাইছোঁ কালাৰটো খুব ধুনীয়া হয় এযোৰা ল'ব পাৰিব 4500 টকাত আপোনালোকে ল'ব পাৰিব 4500 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে এযোৰা 4500 টকাত ল'ব পাৰিব আমাৰ লাইভটো যদি চাই ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব আৰু এযোৰা আমি ননী কটনে দেখাইছোঁ এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰ ল'ব পাৰিব 2350 টকাত আপোনালোকে ল'ব পাৰিব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে কাপোৰযোৰা 2350 টকাত ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে আৰু এযোৰা দেখাইছোঁ এযোৰা পিয়'ৰ ননী হয় খুব ধুনীয়া অকল ৰেডতে কাম কৰিছে
এজোৰা ল'ব পাৰিব 4500 টকাত আপোনালোকে ল'ব পাৰিব ৰেডি কৰি দিয়া নহ'ব কাপোৰযোৰা 4500 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে আমাৰ কাপোৰ যদি কিবা পছন্দ হৈছে আমাৰ লগত যোগাযোগ কৰিব পাৰিব আমাৰ যোগাযোগ নাম্বাৰ হৈছে 9365176444 এটো আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে আৰু আমালৈ ভিডিঅ' কল কৰিও চাব পাৰে আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6003907209 এইটো আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হয় আৰু এযোৰা নুনি কটনে দেখাইছোঁ এযোৰা খুব সুন্দৰ হয় এযোৰা ল'ব পাৰিম 2150 টকাত আপোনালোকে ল'ব পাৰিব ধুনীয়াকৈ কাম কৰা আছে সূতা গুণাই দি 2150 টকাত ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে আৰু এযোৰ আমি কটন কেঁচাপাতে দেখাইছোঁ খুব ধুনীয়া এইটো কালাৰ আৰু ধুনীয়াকৈ কাম কৰিছে এযোৰা কাপোৰ ল'ব পাৰিব 3300 টকাত ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে ৰেডিটোৱে নহ'ব কাপোৰযোৰা 3300 টকাত ল'ব পাৰিব আৰু এযোৰ পিয়ৰ ননীৰ কাপোৰ দেখাইছোঁ এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰ ল'ব পাৰিব 4500 টকাত আপোনালোকে ল'ব পাৰিব 4500ত ল'ব পাৰিব ধুনীয়াকৈ মাল্টি কালাৰতে কাম কৰা আছে আৰু এযোৰ আমি পিয়ৰ টচৰ কাপোৰ দেখাইছোঁ এযোৰা খুব ধুনীয়া নেভি ব্লু দি অকল কাম কৰিছে এযোৰা কাপোৰ ল'ব পাৰিব 6500 টকাত আপোনালোকে ল'ব পাৰিব 6500ত ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডিটোৱে কৰি থোৱা আছে কাপোৰযোৰা আৰু এখন ছিংগুল টচৰ মেখেলা দেখাইছোঁ এখন মেখেলাৰ দাম হ'ব 2900 টকা হ'ব ৰেডি কৰি দিয়া নহ'ব এখন মেখেলাৰ দাম হ'ব 2900 টকা ৰেডি কৰি দিয়া নহ'ব আৰু এযোৰা নুনি কটনে দেখাইছোঁ খুব ধুনীয়া কালাৰটো পাৰ্পল লাইট কালাৰ হয় আৰু ধুনীয়াকৈ সূতা গুণাই দি কাম কৰিছে এযোৰা কাপোৰ ল'ব পাৰিব 2350 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডিটোৱে কৰি থোৱা আছে কাপোৰযোৰা 2350 টকাত ল'ব পাৰিব আৰু এযোৰা গ্ৰীণ পেৰট গ্ৰীণত দেখাইছোঁ এযোৰাও ডাইটছে হয় খুব ধুনীয়া কালাৰটো আৰু এযোৰা ল'ব পাৰিব 6500 টকাত আপোনালোকে ল'ব পাৰিব সুন্দৰকৈ ৰেডিটোৱে কৰি থোৱা আছে কাপোৰযোৰা 6500 টকাত ল'ব পাৰিব আৰু এখন শাড়ী দেখাইছোঁ ছিংগুল শাড়ী কটন কেঁচাপাত খুব ধুনীয়া হয় এখন শাড়ী দাম হ'ব 4500 টকাৰ হ'ব 4500 টকাত আপোনালোকে ল'ব পাৰিব ছিংগুল পদ্মিনী চাদৰ দেখাবচোন আমি দেখাই আছোঁ বাৰু চাদৰ পদ্মিনী নুনি গাড়ী দিয়া হ'ব আৰু এযোৰা দেখাইছোঁ এযোৰাও পাট টচ হ'ব পাট আৰু টচৰ হ'ব খুব ধুনীয়া কালাৰটো এযোৰা কাপোৰ দাম হ'ব এযোৰা কাপোৰ দাম হ'ব 7800 টকাত আপোনালোকে ল'ব পাৰিব টচ আৰু পাটত কাম কৰা আছে চাদৰ দেখাবচোন ছিংগুল পদ্মিনী চাদৰ দেখাবচোন আমি দেখাই আছোঁ উকা পিয়ৰ টচৰ মেখেলা হ'ব নেকি আমাৰ উকা পিয়ৰ টচৰ মেখেলা এতিয়া নাই বা আহিলে মানে আমি দেখাম বাৰু আৰু এযোৰ আমি পিয়ৰ নুনিয়ে দেখাইছোঁ খুব ধুনীয়া কালাৰটো এযোৰা কাপোৰ ল'ব পাৰিব 4500 টকাত আপোনালোকে ল'ব পাৰিব 4500 টকাত ল'ব পাৰিব আমাৰ পদ্মিনী ছিংগুল চাদৰ কেইখনমান দিবাচোন এইযোৰ খাদী কটন হ'ব হোৱাইটত খুব ধুনীয়া এযোৰা কাপোৰ পিন্ধি খুব ভাল লাগে আৰু কাপোৰটো খুব ধুনীয়া চফ্ট হয় এযোৰা কাপোৰ ল'ব পাৰিব 2200 টকাত আপোনালোকে ল'ব পাৰিব আৰু এইযোৰ আমি পিয়ৰ নুনি কাপোৰ দেখাইছোঁ খুব ধুনীয়াকৈ চাদৰখন গছ গোটাই দি কাম কৰা আছে এযোৰা ল'ব পাৰিব 4500 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে 4500ত ল'ব পাৰিব আৰু এযোৰা আমি খাদী কটনে দেখাইছোঁ খুব ধুনীয়া এযোৰা কাপোৰ এযোৰা কাপোৰ ল'ব পাৰিব 2200 টকাত আপোনালোকে ল'ব পাৰিব ৰেডিটোৱে হৈ নাথাকিব কাপোৰযোৰা 2200 টকাত ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে আৰু এযোৰ পিয়ৰ নুনি কাপোৰ দেখাইছোঁ এনেকুৱা হেৰি হৈ যায় এযোৰা কাপোৰ ল'ব পাৰিব 5400 টকাত ল'ব পাৰিব নাকাটিবি লাইভটো কাটি যায় আৰু এযোৰা আমি এযোৰা কাপোৰৰ দাম হ'ব 5400ত ল'ব পাৰিব খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি